কি খবৰ আপোনালোকৰ আশা ৰাখিছোঁ আপোনালোকৰ ভাল বুলি জেচমিনটো ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এতিয়া মেছৰ পৰা পাৰ্চেল এটা আহিছে তাকে ফোন কৰিলে আনিবলৈ যাম আৰু ডেলিভাৰ হৈ গ'ল আপোনালোকক কি আনিছোঁ কি নাই আনা দেখাম আপোনালোকক ভিডিঅ'টো আপোনালোকে একেবাৰে শেষলৈকে চাই যাব ফোন কৰিছে মই লৈ আহোঁ তাৰপৰা আপোনালোকক দেখাই দিওঁ গেস করক আর কমেন্ট করব আবি হাম লোক খোলেঙ্গে আপ লোক ভি দেখিয়েগা আপ লোক ভি দেখিয়ে কিয়া হে ইসকে অন্দর গেস কিজিয়ে পরে আপনাকে কক্সুন ইয়ার ভিতর ইয়ার ভিতর উলাইছে ইয়া এটা দুটাতে লৈছে 122 ইয়াত পাঁচটাকে মানে শ্বেড আছে আপোনালোকে চেঞ্জ কৰি কৰি লগাব পাৰিব ফাইভ ষ্টেপ আছে মেড হয় লিপষ্টিক আছে 1 2 3 4 5 ষ্টেপ এনেকৈ আছে লিপষ্টিকটোত আৰু শ্বেডকেইটা কালাৰ এয়া মই হাতত লগাই দিছোঁ আপোনালোকে চাব পাৰিব মই ডাইৰেক্ট লাইভ ৰিভিউ দি দিছোঁ এয়া লিপষ্টিক মই লগাই দিলোঁ এটা শ্বেডে লগাইছোঁ বাৰু এতিয়া বৰ্তমান কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্টত তাৰ ভিডিঅ'টো ইয়াতে মই সামৰিছোঁ ভিডিঅ'টো চাই যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই নেক্সট ভিডিঅ'লৈ আহি আছোঁ